সৌন্দৰ্য চৰ্চাত গোলনেমু কিদৰে ব্যৱহাৰ কৰিব? প্ৰচুৰ পৰিমাণৰ ভিটামিন চি যুক্ত গোলনেমু সকলোৰে পৰিচিত। আমিষেই হওক বা নিৰামিষেই হওক, প্ৰত্যেক সাঁজতে নেমুৰ স্থান অপৰিহাৰ্য। নেমুৰ চৰ্বত, নেমুৰ আচাৰ আদি বিভিন্ন ৰূপত নেমুক আদৰি লোৱা দেখা যায়। ৰাতিপুৱা খালী পেটত এগিলাচ গৰম পানীত গোলনেমুৰ ৰস মিহলাই খালে মেদবহুলতাৰ সমস্যা কমে। গোলনেমুৰ আৰু কি কি উপকাৰিতা আছে জানো আহক। দৈনিক একোটাকৈ গোলনেমুৰ ৰস খালে তেজ পৰিষ্কাৰ হোৱাৰ লগতে বদহজম, এচিডিটি, গেছ আদিৰ পৰাও ৰক্ষা পাব পাৰি। ভাতৰ লগত বা ভাত খোৱাৰ পাছত গোলনেমুৰ ৰস ৩ চামুচমানকৈ খালে শৰীৰত জমা হোৱা অতিৰিক্ত চৰ্বি কমিবলৈ ধৰে। মুখৰ ভিতৰত ঘাঁ হ'লে গোলনেমুৰ ৰসত ঠাণ্ডা পানী মিহলি কৰি মুখ কুলি কুলি কৰিব লাগে। গোলনেমুৰ ৰসৰ লগত আমলখিৰ ৰস মিহলাই চুলিত সানিলে চুলি সৰা আৰু অকালতে চুলি পকা বন্ধ হয়। গোলনেমুৰ ৰস চকুৰ কোণত দিলে চকুৰ উজ্জ্বলতা বৃদ্ধি হয়। এবাল্টি পানীত 2টা গোলনেমুৰ ৰস মিহলাই দৈনিক গা ধুলে ছালৰ উজ্জ্বলতা বৃদ্ধি পায়। ছালৰ যিকোনো সমস্যা খজুৱতি হ'লে গোলনেমুৰ ৰসৰ লগত নাৰিকল তেল মিশ্ৰণ কৰি লগালে সুফল পোৱা যায়। গুৱাহাটীৰ ৰূপনগৰৰ পৰা ৰাতুল ৰাজবংশীৰ সহযোগত ভাস্কৰ জ্যোতি আচাৰ্য, নিউজ হেল্থ প্লাছ।